For latest technical and informational videos, subscribe Jamaltech YouTube channel and press the bell icon. Namaskar friends, welcome to my channel Jamaltech. Friends, jodi moi koboloi jao ajir jugor kotha, ajir jugot sokolutkoi most popular messaging app hoise WhatsApp. Kyonu friends, WhatsApp use kora bohut sohoj aru WhatsAppot বিভিন্ন ধরনের ফিচার্স পাওয়া যায়। যেনেকৈ কিছুদিন আগতে হোৱাটছএপে আপোনালোকৰ কাৰণে চেট চিকিউৰ ৰাখিবৰ কাৰণে বা আপোনালোকৰ গোটেই হোৱাটছএপ এপটোক চিকিউৰ ৰাখিবৰ কাৰণে ফিংগাৰপ্ৰিণ্ট লকৰ ফিচাৰ্ছ লঞ্চ কৰিছিল। বাট ফ্ৰেণ্ডছ, এতিয়ালৈকে হোৱাটছএপত এনেকুৱা এটা ফিচাৰ্ছ আছে যিটোক মানুহে বহুত বিশ্বাস কৰে আৰু এইটো হৈছে চিক্ৰেট চেট। মানে আপুনি যিকোনো এটা চেটক লুকুৱাব পাৰে যাতে কোনো মানুহে ধৰিব নোৱাৰে। আপুনি কাৰোবাৰ লগত চেট কৰিছে, সেইখিনিও আপুনি চিক্ৰেট কৰি ৰাখিব পাৰে। তো ফ্ৰেণ্ডছ, এই যিটো ফিচাৰ্ছ, এইটো আপোনালোকে টেলিগ্ৰাম এনেকুৱা টাইপৰ মেছেজিং এপত দেখিবলৈ পাব। বাট এতিয়ালৈকে এইটো ফিচাৰ্ছ আপোনালোকে হোৱাটছএপত দেখিবলৈ নাপায়। বাট ফ্ৰেণ্ডছ, এইটো ভিডিঅ'ত মই আপোনালোকক এনেকুৱা এটা ট্ৰিক ক'ম, এইটো ট্ৰিকৰ জৰিয়তে আপোনালোকে হোৱাটছআপৰ মেছেজ হাইড কৰিব পাৰিব। এইটোৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এপ ইনষ্টল কৰিব নালাগে, আপোনালোকে অকল ভিডিঅ'টো শেষলৈকে চাই থাকক ফ্ৰেণ্ডছ। তো ফ্ৰেণ্ডছ, প্ৰথমতে আপোনালোকে হোৱাটছআপ এপটো অ'পেন কৰি লওক। অ'কে, অপেন কৰিলোঁ মই। অপেন কৰাৰ পিছত আপুনি যিটো নাম্বাৰৰ চেট আপুনি হাইড কৰিব বিচাৰিছে, অ'কে, সেইটোত আপুনি ক্লিক কৰি লওক। এইটো মই হাইড কৰিব বিচাৰিছোঁ। হাইড কৰাৰ আপুনি চিম্পলকে আপুনি হোল্ড কৰি ল'ব। হোল্ড কৰাৰ পিছত এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ, এইটো কি হ'ল, হাইড হৈ গ'ল। এইটো আপুনি আৰু বিচাৰি নাপায়, এইটো হাইড হৈ গ'ল। অ'কে, তাৰপিছত আপোনালোকে যদি বিচাৰিছে যিকোনো গ্ৰুপ এটা আপুনি কেনেকৈ আপুনি হাইড কৰিব, অ'কে, চিম্পলকে আপুনি এইটো হোল্ড কৰি ল'ব। হোল্ড কৰাৰ পিছত আপুনি এইটো চিনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এইটো হাইড হৈ গ'ল। তো ফ্ৰেণ্ডছ, এনেকুৱা আপোনালোকে যিকোনো মানুহৰ চেট হাইড কৰিব পাৰে কোনেও গম নোপোৱাকৈ। আৰু ফ্ৰেণ্ডছ, এতিয়া সকলোতকৈ ইণ্টাৰেষ্টিং কথা, আপুনি এতিয়া আনহাইড কেনেকুৱা কৰিব? সকলোকে আপুনি হাইড কৰি দিলে, এতিয়া আপুনি আনহাইড কেনেকুৱা কৰিব? একদম চিম্পল ফ্ৰেণ্ডছ, মই আপোনালোকক দেখুৱাই আছোঁ, একদম চিম্পল। আপোনালোকে কি কৰিব, একদম তললৈ আপোনালোকে স্ক্ৰল কৰি আহিব লাগিব। একদম তলত, তলত অহাৰ পিছত এইটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো কণ্টেক্ট মই হাইড কৰিছিলোঁ, অ'কে, এইটোত আপুনি হোল্ড কৰি ল'ব। হোল্ড কৰাৰ পিছত এইটোত আপুনি চিম্পল ক্লিক কৰি দিব। চিম্পল ক্লিক কৰাৰ পিছত এইটো আকৌ আপোনাৰ কণ্টেক্টত গুচি গ'ল। চাওক, আপুনি চাওক, কণ্টেক্টত গুচি গ'ল আপোনাৰ গ্ৰুপটো। অ'কে, গ্ৰুপটো আনিব লাগে। এতিয়া আপুনি তলত স্ক্ৰল কৰিব, এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি গ্ৰুপটোত ওপৰত আপুনি হোল্ড কৰি ল'ব। হোল্ড কৰাৰ পিছত এইটোত ক্লিক কৰি দিব, হৈ গ'ল ফ্ৰেণ্ডছ। এতিয়া আপোনাৰ গ্ৰুপটো টাইট গুচি গ'ল। তো ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পালে। যদি ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব আৰু জামাটেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। টেক কেয়াৰ, বাই।